অসম বুক অফ ৰেকৰ্ডছত নাম খোদিত কৰা এটি বিশেষ প্ৰতিভা সম্পন্ন শিশু। আপুনি যি প্ৰশ্ন সোধে দিব পাৰে তাৰে উত্তৰ শিশুটিয়ে। তাৰপৰা অসমৰ মুখ্যমন্ত্ৰী কৈ দিয়া হিমন্ত শৰ্মা, তাৰপিছত শিক্ষামন্ত্ৰী কৈ দিয়া স্বাস্থ্যমন্ত্ৰী কৈ দিয়া বিত্তমন্ত্ৰী, তাৰপিছত তুমি কৃষিমন্ত্ৰী কৈ দিয়া, তাৰপৰা চাহ জনজাতীয় মন্ত্ৰী কৈ দিয়া, তাৰপৰা ভাৰতৰ প্ৰধানমন্ত্ৰী কৈ দিয়া, ৰাষ্ট্ৰপতি কৈ দিয়া। শিৱসাগৰ জিলাৰ গৌৰীসাগৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত খদাবুক গাঁও পঞ্চায়ত এলেকাৰ দীঘলিজান গাঁৱৰ নিবাসী অজয় শইকীয়া আৰু নমী শইকীয়াৰ সুযোগ্য সন্তান তুষাৰ শইকীয়া। তুষাৰ শইকীয়াই দুবছৰ ছমাহ বয়সতে অসম বুক অফ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। মই কীৰ্তিদীপ্ত আৰু আপোনালোকে চাই আছে এনি ভাৰত 24। আজি মই উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ এক ভিতৰুৱা অঞ্চলত দীঘলিজান আমগুৰি সমষ্টিৰ অন্তৰ্গত গৌৰীসাগৰ থানাৰ অন্তৰ্গত এক ভিতৰুৱা অঞ্চল দীঘলিজান। এই দীঘলিজানত মই আহি এইটো কাৰণেই উপস্থিত হৈছোঁহি, এক আশ্চৰ্যকৰ বিষয় যে এতে তেনেই কণমানি শিশু যি প্ৰতিভা আমি দেখি সঁচাকৈ আচৰিত হৈছোঁ, আপ্লুত হৈ পৰিছোঁ। আৰু সেই শিশুগৰাকীৰ ঘৰত আজি আমি উপস্থিত হৈছোঁহি আৰু ক'বলৈ সঁচাই আমি এক আনন্দিত হৈছোঁ যে আচলতে সৰুতে যিসকল শিশুসকলে আচলতে খেলা ধূলাত ব্যস্ত হৈ পৰে, আচলতে খেলা ধূলা বুলি ক'বলৈ আচৰিত পাইছোঁ আমি। তেনেই সৰুৱে এজন শিশু তেওঁ যিখিনি প্ৰতিভা তেওঁ বিকাশ কৰিছে বা ঘৰৰ মাক দেউতাকে যিধৰণে তেওঁক লালন পালন কৰাৰ লগতে তেওঁক যি মানসিক চিন্তাৰে আগবঢ়াই বিভিন্ন ধৰণৰ শিক্ষা তেওঁক প্ৰদান কৰিছে আৰু সেই ভিত্তিতে তেওঁ আজি এনেকুৱা এটা এক পৰ্যায়লৈ যাবলৈ সক্ষম হৈছে। আচলতে বহু চেষ্টা কৰিও যাব নোৱাৰে। আসাম বুক অফ ৰেকৰ্ড ক'ব লাগিব, আসাম বুক অফ ৰেকৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হোৱা এজন দেৱশিশু বুলি ক'ব লাগিব। 2.5 বছৰীয়া এজন দেৱশিশু আৰু আমি সেই দেৱশিশুৰ ওচৰতে আমি আজি আহি উপস্থিত হৈছোঁহি। ইয়াৰ মোৰ কেমেৰা পাৰ্চনক আমি দেখাবলৈ অনুৰোধ জনাইছোঁ। এটি কণমানি, এটি মৰম লগা কণমানি আমাৰ কাষত আছে। প্ৰথমেই আমি কণমানিটোৰ মুখেৰে তেওঁৰ নামটো আমি জানিব বিচাৰিম। তোমাৰ নামটো তোমাৰ কি কোৱাচোন? নামটো কৈ দিয়া। তুষাৰ শইকীয়া হয়। তুমি কি কৰি ভাল পোৱা প্ৰথম এইটো কোৱাচোন, তুমি কি কৰি ভাল পোৱা? খেলি ভাল পোৱা। আৰু আৰু তোমাৰ ঘৰত কোন কোন আছে? ঘৰত মা আছে হয়নে? দেউতা আছে, আৰু কোন আছে? কামত থাকে হয় নেকি? বাৰু ঠিক আছে, আমি কণমানিটোৰ লগত কথা পাতিম। লগত আমাৰ কণমানিটিৰ মাক আছে। আমি পোনে পোনে আপোনাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। আচলতে আমি এক আপ্লুত হৈ পৰিছোঁ, ক'বলৈ আমাৰ ভাষাই নাইকিয়া হৈছে। ইমান সৰুতে আচলতে আসাম বুক অফ ৰেকৰ্ড নামেৰে এক তেওঁ স্বীকৃতি পাবলৈ সক্ষম হৈছে। আচলতে কেনেধৰণে আপোনালোকে আগবাঢ়িলে বা কি ভিত্তিত তেওঁ এই আসাম বুক অফ ৰেকৰ্ড পাবলৈ সক্ষম হ'ল? মই প্ৰায়ে ভিডিঅ'বোৰ কিছুমান চাই থাকোঁ আসাম বুক অফ ৰেকৰ্ডছৰ। তেনেকুৱা মই সদায় কল্পনা এটা কৰি থাকোঁ হ'লে মনে মনে মোৰ মনৰ ভিতৰত, যাতে মোৰ ল'ৰাটো মই পাৰিম নেকি, তেনেকুৱা এটা কিবা এটা মানে প্ৰতিভা থাকিলে মই সেই নামটো অন্তৰ্ভুক্ত কৰাব পাৰিম বুলি। তাৰপিছত তেনেকৈ এদিন মই ভিডিঅ' চাই থাকোঁতে ভিডিঅ'বোৰ কেনেকৈ আপলোড কৰিব লাগে তেনেকৈ চাই দেখিলোঁ। দেখাৰ পাছত মই সেই ৱেবছাইটটোলৈ গ'লোঁ আসাম বুক অফ ৰেকৰ্ডছৰ। তাৰপৰা ৱেবছাইটটোত মই ভিডিঅ' ইয়াৰ মানে ঘৰত মই পঢ়াই থাকোঁতে বা খেলি থাকোঁতে যেনেকুৱা ভিডিঅ' বহি কৈ থাকে প্ৰশ্নবোৰ উত্তৰবোৰ, তেনেকেই সেই ভিডিঅ'টো আপলোড কৰিছিলোঁ। তেওঁলোকে মোক সেই ভিডিঅ'খিনি চোৱাৰ পাছত সেই মানে সময় দিলে কেইদিনমান, দিয়াৰ পাছত আকৌ যোগাযোগ কৰিলে। আপুনি তেওঁলোকৰ নাম পাৰ্চনেল নাম্বাৰ এটা দিলে, দিয়াৰ পাছত আকৌ সেই মই ভিডিঅ'খিনি তেওঁলোকক পঠিয়ালোঁ। পঠিয়াই লোৱাৰ পাছত তেওঁলোকেও চালে, তাৰপিছত তেওঁক ইণ্টাৰভিউ ল'লে। সেই মানে যিমানখিনি প্ৰশ্ন উত্তৰ দিব পাৰিছিলে, দিয়াৰ পাছত 3 জন আছিলে বিষয়ববীয়া, সেইকেইজনে তাৰপিছত ক'লে ইয়াৰ নামটো ছিলেকশ্যন হৈছে, আমি হেৰি কৰিছোঁ। আচলতে কি কি বিভাগত বা আচলতে বিভাগ বুলি ক'বলৈ এতিয়া সৰু ল'ৰা কি কেনেকুৱা ধৰণৰ প্ৰশ্নতে উত্তৰ দিব পাৰে? ধৰি লওক জি কে,
তাৰপিছত আপোনাৰ 195 কাউণ্টি কেপিটেল আছে, সেই গোটেই কেপিটেলখিনি আপোনাক কৈ দিব। তাৰপিছত আপোনাৰ ভাৰতৰ ৰাজ্য ৰাজধানীবোৰ সি ধুনীয়াকৈ ক'ব পাৰে। তাৰপিছত আপোনাৰ জিলা সদৰ ঠাইবোৰ ক'ব পাৰিব, তাৰ নিজৰ নাম, তাৰপিছত মানে গোটেই গাঁওখনৰ, তাৰপিছত গাঁও পঞ্চায়তৰ পৰা ধৰি আপোনাৰ পিন নাম্বাৰ, মোবাইল নাম্বাৰ সেইবোৰ ক'ব পাৰে। তাৰপিছত অসমৰ মুখ্যমন্ত্ৰীকে ধৰি আপোনাৰ ঠিক আছে, আমি নিশ্চয়কৈ তেওঁৰ মুখেৰে দুটিমান প্ৰশ্ন আমি উত্তৰ শুনিব বিচাৰোঁ। আপোনাৰ দ্বাৰাই আমি প্ৰশ্নবিলাকৰ উত্তৰ জানিব বিচাৰিছোঁ, আপুনি তেওঁক এবাৰ কৈ যাওক। পুপু, তোমাৰ নামটো কৈ দিয়া। আমাৰ গাঁওখনৰ নাম কোৱা। তাৰপিছত আমাৰ ডাকঘৰটো কৈ দিয়া। দেউতাৰ নামটো কৈ দিয়া। মাৰ নামটো কৈ দিয়া। তাৰপিছত আমাৰ থানা কৈ দিয়া। জিলা, তাৰপৰা আমাৰ পিন নাম্বাৰটো কৈ দিয়া। তাৰপৰা মোৰ মোবাইল নাম্বাৰটো কৈ দিয়া। তাৰপৰা অসমৰ মুখ্যমন্ত্ৰী কৈ দিয়া। তাৰপিছত শিক্ষামন্ত্ৰী কৈ দিয়া। স্বাস্থ্যমন্ত্ৰী কৈ দিয়া। বিত্তমন্ত্ৰী। তাৰপিছত তুমি কৃষিমন্ত্ৰী কৈ দিয়া। তাৰপৰা চাহ জনজাতীয় মন্ত্ৰী কৈ দিয়া। তাৰপৰা ভাৰতৰ প্ৰধানমন্ত্ৰী কৈ দিয়া। ৰাষ্ট্ৰপতি কৈ দিয়া। তাৰপৰা উপৰাষ্ট্ৰপতি। তাৰপৰা বিধানসভাৰ অধ্যক্ষ, উপাধ্যক্ষ জন কোৱা। তাৰ বিধানসভাৰ সদস্যৰ সংখ্যা 126 জন হয়। ইমান সুন্দৰকৈ তুষাৰ শইকীয়াই প্ৰশ্নবিলাকৰ উত্তৰ দি গৈছে। আমিও দুটামান প্ৰশ্নতে সুধিব বিচাৰিছোঁ। তোমাক প্ৰশ্ন দুটামান সুধিম দেই, তুমি ক'বা। শংকৰদেৱ মাধৱদেৱৰ নাম শুনিছা। এতিয়া শংকৰদেৱৰ মাকৰ নাম কি আছে জানা নেকি? দেউতাকৰ নাম বা বৰ সুন্দৰ। শংকৰদেৱ যেতিয়া সৰু আছিলে তেতিয়া এটা কবিতা লিখিছিলে, তোমাৰতকৈ অকণমান ডাঙৰতহে লিখিছিলে, সেই কবিতাটো তুমি জানা নিশ্চয়, অকণমান গাই দিয়াচোন। ইমান সুন্দৰকৈ আচলতে ক'বলৈ ভাষাৰ অভাৱ হৈ পৰিছে। প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কণমানিটিয়ে দি গৈছে আৰু বহু প্ৰশ্নৰ তেওঁ উত্তৰ ইতিমধ্যে দিব পাৰে, কিন্তু আমি তেওঁক সৰু যিহেতু সেইটো কাৰণে আমি কিছু অংশহে আপোনালোকৰ আগত আমি দেখাবলৈ চেষ্টা কৰিলোঁ। এই কণমানিটিৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। আৰু শেষত আমি মাকৰ পৰা দুআষাৰ কথা জানিব বিচাৰিছোঁ যে আগলৈ কণমানিটিক আপুনি কেনেধৰণে আগবঢ়াই নিবলৈ বিচাৰে বা কি হোৱাৰ আপুনি এটা সপোন দেখিছে? এতিয়া নিজেতো ক'ব নোৱাৰোঁ সি কি হ'ব, ডাঙৰ হওক ভাবিছোঁ। এইখিনি যেনেকৈ প্ৰচেষ্টা চলাই আহিছোঁ মই, তেনেকৈ আগলৈও চলাই গৈ থাকিম। তুমি কৈ দিয়াচোন, তুমি ডাঙৰ হৈ কি হ'ব, তুমি কি হ'ব বিচাৰা, ডাঙৰ হৈ কি কৰিবা? কি হ'বা কৈ দিয়া জোৰকে। গুড বয় হ'বা বা সুন্দৰ যি তেওঁ মনৰ ভাৱ আচলতে সেয়া প্ৰকাশ কৰিলে, শুদ্ধ এজন মানুহ হৈ উঠক তেওঁ, আমি তাৰে কামনা কৰিছোঁ। আৰু পিছৰ পৰ্যায়ত আমি তেওঁ আগলৈ যি তেওঁৰ পৰিকল্পনা আছে বা তেওঁ যেনেকৈ বিচাৰে বা যি তেওঁ যি প্ৰতিভা আছে সেই প্ৰতিভা তেওঁ গঢ়ি উঠক, সেয়া তেওঁ মাক দেউতাকে হওক বা ঘৰৰ পৰিয়ালে আগবঢ়াই নিয়ক, আমি তাৰে কামনা কৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মই ত্ৰালি শৰ্মা, NE ভাৰত 24, এটি নতুন চেটেলাইট চেনেল, অতি সোনকালে আপোনালোকে দেখিবলৈ পাব, আপোনালোকৰ ওচৰ পাবহি। মই এনি ভাৰত 24ৰ সকলোলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ সাংস্কৃতিক জগত, সামাজিক, ৰাজনৈতিক সকলো খবৰবোৰ আমাক সঠিকভাৱে দিব তাৰে কামনা কৰিছোঁ। ধন্যবাদ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি বেটি বাচ্চা